যোৱা 17 বছৰে আমাৰ বিটিচিখন লুটিপুটি খালে আৰু আমাৰ এই বিটিচিখনৰ বৰ্তমান চিনাকিয়ে হ'লগৈ দুৰ্নীতি। যি দুখীয়া প্ৰাপ্যৰ অধিকাৰ, জব কাৰ্ড আৰু ঘৰ দিব নোৱাৰে তেনেকুৱা ধৰণৰ চৰকাৰ আমাক নালাগে। আমাক লাগে এজন সুদক্ষ নেতা আৰু এখন চৰকাৰ। সেইহেতু আমাৰ সকলোৰে আশা প্ৰমোদ বড়ো আৰু UPPL চৰকাৰ, BTRৰ আপোন চৰকাৰ।